প্ৰতিটো শব্দত প্ৰতিটো সাহত প্ৰতিটো সপোনত বিচাৰি আপোনাক উশাহৰ ভৰতে জীৱনৰ কোলাহল তেজৰে দোলাতে মোহাৰি নিজকে তেজৰে চিনাকি নিজতে বিচাৰি কলিজাৰ টুকুৰা হ'বনে কি এলাগি নিজতে নিজৰ কাহিনী নুপুৰ বাজিছে দুবৰি মজিয়াত শুনাচোন নুপুৰ বাজিছে দুবৰিত ৰুঞ্জুন নুপুৰে উকাতেচোন মজিয়াত শুনাচোন নুপুৰ বাজিছে দুবৰিত ৰুঞ্জুন নুপুৰে উকাতেচোন মজিয়াত শুনাচোন নুপুৰ কি কৰি আছা বাইদেউ মই পায়স বনাইছিলোঁ এওঁ খাই ভাল পায় যে তেওঁক খুৱাই পঠিয়ালোঁ এতিয়া ভাবিছোঁ আপোনালোককো দি দিওঁ সেয়াই সাজি আছিলোঁ অহ হয় নেকি আমাৰ ৰিচায়ো পায়সে বৰ ভাল পায় নহয় হয় নেকি তেনেহ'লে তাইক মই বেছিকৈ দিম ৰ'ব অভি তই আজি মোক ভালদৰে লক্ষ্য কৰি থাকিবি মই মানুহৰ লগত কেনেকৈ কথা পাতোঁ আৰু কেনেকৈ ডিল কৰোঁ আৰু এটা কথা মনত ৰাখিবি তোৰ প্ৰতিটো শব্দই মূল্যৱান গতিকে শব্দ প্ৰয়োগ কৰোঁতে মিতব্যয়ী হবি দেউতাই ইমান কাম দিব লাগেনে নতুনকৈ কাম শিকা আৰম্ভ কৰিছোঁহে কি আৰম্ভ কৰিছাহে ৰ'বাচোন য'তে ত'তে এনেকে নধৰিবা কিয় কিয় মানে অহ পাহৰিয়ে গৈছিলোঁ এতিয়াতো তুমি আন কাৰোবাৰ হাজবেণ্ড নুবুজা কিয় কোনোবাই দেখিলে কি হ'ব তেনেহ'লে কোনেও নেদেখা ঠাইলৈ যাওঁ বোলা এনেও কিমান দিনৰ পৰা আমি ভালকৈ কথাই পাতিব পোৱা নাই কি হ'ল মোৰ লগত নোযোৱা নেকি বুজিছোঁ ঘৈণীয়েৰক লৈ কাইলৈ ফুৰিবলৈ যাবাতো এতিয়া মোৰ লগত কিয় যাবা ঠিক আছে মই আহিছোঁ প্লিজ শতাব্দী এনেকৈ এৰি নাযাবা ভবাই নাছিলোঁ তুমি এনেদৰে আহি ওলাবা বুলি কেনে পালি মোৰ ছাৰপ্ৰাইজটো বহুত ভাল আণ্টি হ'ব হ'ব আপুনিও যে আহিছে মোৰ বৰ ভাল লাগিছে এনেকৈ আৰু লুকাই চুৰকৈ কিমান লগ কৰি থাকিম কৈছোৱে দেখোন এমাহৰ ভিতৰত সেই নুপুৰজনী খেদি মই তোমাক সদায় বাবে নিজৰ কৰি ল'ম মোৰ কিবা ভাল লগা নাই কিয় তুমি মোৰ পৰা কিনো লুকুৱাই আছা ক'ব কিয় বিচৰা নাই নুপুৰক তুমি কিয় বিয়া কৰাইছা
সেয়া দেখোন অভিমন্যু দা লগত সেয়া কোন কোন হব আৰু নুপুৰেই হব তুমি নুবুজা কিয় কিমান বুজাম মই কেনেকৈ বুজো মই অভিমন্যু মোৰ চকুৰ আগতে তুমি সেই নুপুৰজনীক বিয়া কৰাই লৈ আহিলা বাৰে বাৰে মোক সেই প্ৰশ্নটোৱে আমনি কৰে কিয় কিয় কৰিলা অভিমন্যু এনেকুৱা মই ফোন কৰিলে উঠাবলৈ সময় নাই ইয়াত আহি এতিয়া গিৰিয়েকৰ লগত ৰোমান্স কৰি আছে সকলো খুলি ক'ম মই তোমাক কিন্তু এতিয়া নহয় সঁচাকৈয়ে কৈছাতো একেবাৰে সঁচা হঠাতে যে আপোনাৰ গাটো ইমান বেয়া হ'ল জানো একো বেয়া বস্তুটো খোৱা নাই ফুড পয়জনিং হৈছিল হ'বলা ডাক্তৰেও তাকেই সন্দেহ কৰিছে ৰাতিলৈকে যদি নকমে হস্পিটেলত ভৰ্তি হ'বলৈ দিছে কমিব দিয়ক ভালকৈ দৰৱ জাতিবোৰ খাওকচোন আপুনি সোনকালে ভাল হৈ উঠিবই লাগিব নহ'লে ঘৰ চম্ভালিব কোনে বোৱাৰীজনী বৰ ভাগ্যৰ বলত পাইছো বুজিছে আপুনি তাইক বৰ ভাল সংস্কাৰ দি ডাঙৰ কৰিছে যিহে যত্ন লৈছে নুপুৰে এনেকুৱা লাগিছে তাই যেন এদিনতে মোক সুস্থ কৰাইহে এৰিব নুপুৰ সৰুৰে পৰাই তেনেকুৱা বৰ মৰমীয়াল তাই আনক শুশ্ৰূষা কৰি বৰ ভাল পায় কিন্তু বিধিৰো কি বিধান এনে গুণৰ ছোৱালীজনীক অনাথ সজালে কিমান নিষ্ঠুৰ হ'ব লাগিব সেই মাক দেউতাক যি নিজৰ সন্তানক অনাথ আশ্ৰমৰ বাহিৰত থৈ যাব পাৰিছে ঘৰত কোনোবা আলহী আহিছিল নেকি অকণমানি ছোৱালী এজনী দেখিলোঁ অঁ মোৰ নাতিনী ৰুদ্ৰাণীৰ ছোৱালী অঁ ধৰিব পাৰিছোঁ ইচ্ছা নহয় বিয়াত যে আহিব নোৱাৰিলে পৰীক্ষাৰ বাবে অঁ মাকজীয়েক দুইজনী আহিছে দুদিনমান থাকিব মাক জানো ইমান নিষ্ঠুৰ হয় আই জন্ম দিয়া মাৰ পৰা বঞ্চিত হৈ আজি মই অনাথ নাম পালোঁ কিন্তু এতিয়া মই যিজনী মাক পাইছোঁ সেইজনী মাক মই হেৰুৱাব নোৱাৰোঁ এয়া মই কি দেখিলো অভিমন্যু দাই নুপুৰক ঠগি আছে বিয়াৰ এমাহ নহওঁতে এজন পুৰুষে আন এজনী নাৰীৰ ওচৰ কেনেকৈ চাপিব পাৰে হে ভগৱান নুপুৰৰ লগত ইমান অন্যায় কিয় নুপুৰ লাড়ু পিঠাখিনি ভালকৈ থৈছোনে থৈছোঁ আই তুমি মিছাতে কষ্ট কৰি এইবোৰ বনাই আনিছা নাই কিহৰ কষ্ট মোৰ একো কষ্ট হোৱা নাই তোমালোক ফুৰিবলৈ যাবা বুলি ফূৰ্তিতে বনাইছে লগত লৈ যাবলৈ নাপাহৰিবি কিন্তু মই ফুৰিবলৈ নাযাওঁ নেকি কিয় মাৰ ইমান বেমাৰ তেওঁ কেনেকৈ এৰি থৈ যাবলৈ মন যোৱা নাই দৰৱ খাইছে নহয় ভাল হৈ যাব অঁ ইমান ডাঙৰ বেমাৰ হোৱা নাই নহয় তথাপিও আই মাক মই দেখিছোঁ তেওঁ বহুত দুৰ্বল হৈ গৈছে ইমানবাৰ বমি কৰিলে দুৰ্বল হ'বই দিয়কচোন তই চিন্তা নকৰিবি চাচোন সময় আছে এতিয়াও কিজানি ভাল হয়েই জানাই মায়ে মোক নিজেই কৈছে তেওঁক মা বুলি মাতিবলৈ সৰুৰে পৰা মোৰ জীৱনত থকা মা দেউতাৰ অভাৱ এইখন ঘৰত আহি পূৰণ হ'ল কাৰোবাক মা বুলি মাতিবলৈ মই কিমান ব্যাকুল হৈ আছিলোঁ তুমি জানাই মায়ে মোক বহুত মৰম কৰে তেওঁ মোক বোৱাৰী হিচাপে নহয় মোক ছোৱালী বুলি ভাবে মই তোক কোৱা নাছিলোঁ
শাহুর পৰা তই মার মরম পাবি। তেনে মার মরম দিয়া মানুহ এজনিক এনেকৈ বেমাৰত পৰি থকা দেখি মই কেনেকৈ ফুৰিবলৈ যাব পাৰোঁ? মই নোৱাৰি মাই, মোৰ মনে নামানে। মোৰ নিজৰ মাই মোক জন্ম দি আঁতৰি গৈছে। মাক জানো ইমান নিষ্ঠুৰ হয় আই। জন্ম দিয়া মাৰ পৰা বঞ্চিত হৈ আজি মই অনাথ নাম পালোঁ। কিন্তু এতিয়া মই যিজনী মাক পাইছোঁ সেইজনী মাক মই হেৰুৱাব নোৱাৰোঁ। তেওঁৰ প্ৰতি মোৰ দায়িত্ব আছে, তেওঁ সুস্থ হৈ উঠিবই। মোৰ এটা দৰকাৰী ফোন কৰিবলগীয়া আছে। এগৰাকী নাৰীৰ ওপৰত প্ৰশ্ন উঠোৱাটো বৰ সহজ, কিন্তু সেই নাৰীগৰাকীয়ে কৰা ত্যাগবোৰক বুজাটো বৰ কঠিন। কাৰণ এই ত্যাগৰ কাহিনী সদায় লুকুৱাই ৰখা হয়। কিন্তু আই, ইয়াত মোৰ কি ভুল আছিল? মোৰ মায়ে মোক কিয় ত্যাগ কৰিল? নুপুৰ, চাচোন, মই যাবৰ সময়ত তই এনেকৈ মন মাৰি বিদায় দিবিনে? তোক মই আগতেও বহুবাৰ বুজাইছো, আজি আকৌ বুজাওঁ শুন। কোনো মাতৃয়েই ইমান নিষ্ঠুৰ নহয়। মাতৃ বোলা শব্দটোৰ প্ৰকৃত অৰ্থ বিচৰাটো বৰ কঠিন। মাতৃ হৈছে নাৰীৰ এটা আংশিক ৰূপহে, আৰু নাৰী মানেই হৈছে ত্যাগ। এগৰাকী নাৰীৰ ওপৰত প্ৰশ্ন উঠোৱাটো বৰ সহজ, কিন্তু সেই নাৰীগৰাকীয়ে কৰা ত্যাগবোৰক বুজাটো বৰ কঠিন। কাৰণ এই ত্যাগৰ কাহিনী সদায় লুকুৱাই ৰখা হয়। কিন্তু আই, ইয়াত মোৰ কি ভুল আছিল? মোৰ মায়ে মোক কিয় ত্যাগ কৰিলে? ইয়াত তোৰ কোনো ভুল নাই অনুপুৰ। এগৰাকী মাতৃৰ দায়িত্ব কেৱল নিজৰ সন্তানৰ মাজতে সীমাবদ্ধ, কিন্তু এগৰাকী নাৰীৰ দায়িত্বই গোটেই সমাজখনকে সাঙুৰি লয়। আৰু কেতিয়াবা সেই সমাজৰ দায়িত্ব পালন কৰিবলৈ গৈ মাতৃৰ দায়িত্বক বিসৰ্জন দিবলগীয়া হয়। নুপুৰ, তই এতিয়া ছোৱালীৰ পৰা প্ৰকৃত নাৰী হৈছ। লাহে লাহে যেতিয়া তই তোৰ নাৰী হিচাপে দায়িত্ববোৰ পালন কৰিবি, তেতিয়া হয়তো তয়ো তোৰ মাক ভুল বুজি থাকিব নোৱাৰ।
আপুনি আমাৰ ঘৰত? হয়, নুপুৰৰ খবৰ লবলৈ আহিছো। কেইদিনমানৰ কাৰণে হেনো বাহিৰলৈ যাব, ভাবিলো তাৰ আগতে এবাৰ চাইয়ে যাওঁ। তেনেহলে বাহিৰত কি কৰি আছে, বলক ভিতৰলৈ যাওঁ। মোৰ এটা জৰুৰী ফোন কৰিবলগীয়া আছে। এই সকলোবোৰ খেলি মেলি কৰাৰ আঁৰৰ মানুহ তই, কিন্তু বেয়া লাগে তোলে। তই গমেই পোৱা নাই তই কাৰ পাল্লাত পৰিছ, চলেৰে কেনেকৈ এই আশ্ৰমখন মোৰ হাতৰ মুঠিলৈ আনি ল'ম তই গমেই নাপাবি। বৰ ধুনীয়া লাৰু বনাই আনিছে তোমাৰ বিয়নীয়ে। লাৰু আনিছে নেকি? লাৰু, পিঠা, এই সকলোবোৰ টোপোলা বান্ধি লৈ আহিছে। নুপুৰত ফুৰিবলৈ যাব যে, ফুৰিবলৈ গ'লে লৈ যাব আকৌ। এইবোৰনো টোপোলা বান্ধি লৈ যোৱা বস্তুনে? সিহঁত ফুৰিবলৈহে যাব, পিকনিক খাবলৈ নাযায় নহয়। মৰমতে আনিছে, তাতেনো হাঁহিবলগীয়া কি হ'ল? আৰু তই কিয় নাহিলি এবাৰ মাত লগাবলৈ? ঘৰলৈ মানুহ আহিলে যে মাত এষাৰ লগাব লাগে, এই সামান্য খিষ্টাচাৰখিনিও পাহৰিলি নেকি? খিষ্টাচাৰৰ খাতিৰতো মই আহিব পাৰিলোঁ হয়, কিন্তু তোমালোকৰ বদনামৰ ভয়তহে মই নাহিলোঁ। বদনাম? মা, কিবা কৰি যদি মোৰ কথাটো গম পায় তেতিয়া কি হ'ব? গিৰিয়েকৰ লগত কাজিয়া কৰি ছোৱালীয়ে ঘৰ এৰি মাকৰ ঘৰত আহি সোমাই থকা কথাটো যদি ওলায়, তোমালোকে লাজ নাপাবা জানো? এই গোবৰ্ধনৰ বিভূতিমোহন হাজৰিকাৰ ঘৰত কি কাম? ব্যৱসায় কৰা মানুহ, পুলিচৰ লগত সম্পৰ্ক থাকিবই। গোবৰ্ধনে জানো ভূম অফিয়াৰ হৈ আপোনালোকক ভয় খুওৱা নাছিলে? এইজনেই হয়। মই তাৰ চব ৰেকৰ্ড জানো, একদম দুই নম্বৰী মানুহ এজন। লোকৰ কথা মনে মনে শুনি থকা স্বভাৱটো নগ'ল মানে তোৰ? মায়ে কৈছিল কেৱল তাইৰ প্ৰাৰ্থনাৰ বাবেহে মই মৃত্যুৰ মুখৰ পৰা উভতি আহিছিলোঁ। তহঁতৰ এই মৰম সদায় অটুট ৰাখিবি। ছোৱালী মানুহৰ বন্ধুত্ব বিয়াৰ পাছত যেন ক'ৰবাত হেৰাই যায়, তহঁতে কিন্তু এই বন্ধুত্ব সদায় জীয়াই ৰাখিব লাগিব। মজিয়াত শুনাচোন।